স্বৰ্গদেউ চুকাফা দিনৰ পৰা অসমত পালন কৰি অহা আহোমসকলৰ এক মাংগলিক অনুষ্ঠান হৈছে মেডাম মেফি মেডাম মেফিত আহোমসকলে তেওঁলোকৰ উপৰি পুৰুষক স্মৰণ কৰি তেওঁলোকৰ প্ৰতি প্ৰাৰ্থনা আৰু শ্ৰদ্ধা তৰ্পণ কৰি আশীৰ্বাদ বিচাৰে আহোম ৰাজত্ব শেষৰ পাছত পৰম্পৰা অনুসৰি চৰাইদেউ মধ্যমত মেডাম মেফি পালন কৰা হৈছিল যদিও পাছলৈ এই কথা অসমৰ সকলো ঠাইতে আহোম সমাজত বিয়পি পৰে মূলতঃ ই এক্স স্মৃতি তৰ্পণৰ অনুষ্ঠান যদিও সমান্তৰালভাৱে অনান্য অনুষ্ঠানো আয়োজন কৰা হয় পুৱাৰ ভাগত গাম্ভীৰ্যপূৰ্ণ ধাৰ্মিক অনুষ্ঠান অনুষ্ঠিত হয় আৰু শেষলৈ উৎসৱমুখৰ আনন্দৰে সামৰণি পৰে পূৰ্বতে চ'ত মাহত মেডাম মেফি পালন কৰা হৈছিল কিন্তু বৰ্তমানে প্ৰতি বছৰে জানুৱাৰী মাহৰ একত্ৰিছ তাৰিখে এই অনুষ্ঠানটি পালন কৰা হয়